কবি নৱকান্ত বৰুৱাৰ কবিতা ক্ৰমশ। এইখন দেশ আমি চিনি পাওঁ, ইয়াৰ ৰজাৰে বাৰী কোঁৱৰৰ সাধু কথা আজি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছো। তেজীমলা মৰি ভোগ জৰা হয়, ৰাজ কোঁৱৰৰ সোণৰ কাঠিত পাতালপুৰীৰ ৰাজ কুঁৱৰীৰ টোপনি ভাগে। ওপৰত কাৰ পাখিৰ শব্দ, কলৰ ড্ৰেগন। তাঁতৰ শালত চিৰণিৰ যি চক খাই উঠে, মাথো চক খাওঁ। জানিছিলো জানো এইখন মৰা দেশ? এয়া নৈৰ পাৰ, হাউদৰ ডিঙা বেহালৈ অবোধ কেতেকী হয়। এলাগী ৰাণীৰ চকু পানী সৰে, ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে। এই নৈৰ পাৰ, শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগাই। পানী ক'ত পানী, ক'ত সেউজী পাৰৰ ধাননি? কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং? লুইত শুকান, লুইতত পানী নাই। পাত কুঁৱাবোৰ পাতালৰ পৰা বিহ অহা বাট। এটোপা পানী বিলৰ শুকান বোকাৰ মাজত, শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰ লুণীয়া তেজ। পানী ক'ত পানী? নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ জানো সেয়া? চিয়াহীৰে ক'লা ব্লটিং কাগজ। পানী ক'ত? পানী নাই। চাকিনা, তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাস জোৰা কাৰবালা মৰু প্ৰান্তৰ? তেজ ঘড়ীটোৰ ৰঙা তেজবোৰ পৰি শেষ হ'ল। লীলাৰ ডিঙিৰ মণি সৰি পৰি বীজগণিতৰ সৃষ্টি হয়, কিন্তু সময় নৰয়। কমলা কুঁৱৰী, কমলা কুঁৱৰী, জল কোঁৱৰৰ সপোন মিছানে? পানী ক'ত? পানী কিমান হ'ল? কমলা কুঁৱৰী বুঢ়ি গ'ল, কমলা কুঁৱৰী বুঢ়ি গ'ল, আৰু ইতিহাস চুৰি পৰি ৰ'ল মাথো শুকান হাড়ৰ সিজু কাঁইটৰ দেশ, মৰা পৃথিৱীৰ দেশ। হাউদৰ নাও তথাপি চলিছে, হাউদৰ নাও খৰাং মাটিতো চলে। পানী পিয়াহ হাউদৰ নাই, মাথো সোণৰ পিয়াহ। পানী দিম বুলি আমাৰ চৰাতে গা খানি খানি সোণ বিচাৰোতে হাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ, মণি কোঁৱৰৰ লাও খোলা আৰু জকা। আমি তাত এটা পুৰণি সাধুকে শুনো। শুকান বালিত, শুকান বোকাত সিহঁতে উচুপি কান্দে। আছিলো ৰজাৰ পুতাই, তপত পালিত পৰি কান্দো আজি। আৰু বা কি বিলৈ, আৰু কি বিলৈ, কিহৰ বিলৈ? আমি জানো কি বেদনা, অসংখ্য মৃত্যুৰ সেতু, তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই। আৰু কি বিলৈ আছে কোনে কব? সেই এটা সাধু আজিওতো শেষ হোৱা নাই।